রজা রানী সহযোগ করেছে নতুন সাবলন হেক্সা অ্যাডভান্স সো হেক্সা প্রো পাওয়ারৰ হৈতে মেসো সহি সহি লগায়া হে প্রেস্টিজ সুয়েচ প্রেসার কুকার কন্ট্রোল স্পিলেজ আৰু বন্ধন ব্যাংক আনওয়ান্টেড 21 ডেজ প্রেগন্যান্সি বাই চয়েস কি হল কি ভাবি আছা বিয়া কারবাক ভাল লগাবলৈ বা কোনোবাই বেয়া নাপাওক বুলি কৰা এটা সম্বন্ধ নহয় মই যদি কারবালৈ বিয়া হওঁ সেই মানুহজনৰ জীৱনৰ দায়িত্ব মোৰ ওপৰত আহি পৰিব কোনোবাই বেয়া পাব বুলি কৰা সম্বন্ধবোৰ কেতিয়াও দীৰ্ঘস্থায়ী নহয় উকিল যে সেইকাৰণে চান্স পালে লেকচাৰ দিওঁ আৰু কিবা কৰি দিম এই পিয়াজকেইটা কাটি দিয়াচোন মই যে কান্দি বেয়া পাওঁ মজাদাৰে ফোন কৰি জনোৱাৰ বাবে মই আপোনালোকক গুড খুৱাইছোঁ ভুল হ'লে মোক ক্ষমা কৰিব ৰাইজ ভুলটো কৰি ক্ষমা খুজি লাভ নাই এই ৰচুনো বাউলাকাই কথাটো কি হৈছে ভালকৈ গম লৈ লওঁ ৰচুন বুজিবলৈ আৰু কিটো আছে আমি মজাদাৰৰ লগত সম্পৰ্ক নোহোৱা কৰিম বুলি সিদ্ধান্ত লোৱাৰ পাছত এইবোৰ আকৌ কি ইচ্ছা কৰিলে সম্পৰ্কবোৰ শেষ কৰিব নোৱাৰি নহয় খাজনাটোতো সেই মজাদাৰকে দিব লাগিব সেইটো অফিচিয়েল কথা অফিচিয়েল কথা হ'লেও যাব লাগিব যদি মৌজাদাৰক এঘৰীয়া কৰোঁ তেন্তে তেখেতে খেলি মেলি কৰিব থ হেৰ সি একো কৰিব নোৱাৰে আমি মৌজাদাৰক এঘৰীয়া কৰিছোঁ বুলিতো কোৱা নাই তেখেতৰ ঘৰত সকাম নিকাম পাতিলে ভকত যাব কিন্তু তেখেত ৰাজহুৱা অন্য কামত আহিব নোৱাৰিব যেনে আদমহীয়া নাম উৰুকাৰ ভোজ হজ নামঘৰৰ কাম এইবোৰত আহিব নোৱাৰিব এইবোৰ কথা মৌজাদাৰ আহিলে চিধাকে কবি ভয় কৰি আছোঁ বুলি ভাবিছ নেকি সি বহুত সহিলে আৰু ভয় কৰি নাথাকো মোৰ মতে তাক খুলি এঘৰীয়া কৰি দিব লাগে দুখীয়াৰ তেজ সুহি সুহি সি তাৰ গৰল বহাইছে ৰমেশ তোৰ গা পৰিছে কিয় কিবা সুবিধা লৈ আছ নেকি মৌজাদাৰৰ পৰা এয়াই আই উইল ডেফিনেটলি লুক ইন টু ইট থেংক ইউ চ' মাছ ডাক্তৰনীজনী নেকি মানে তেওঁলোকে খুব ভাল পাইছে কথাটো শুনি কিন্তু ঠাণ্ডাটো বেছি পৰিছে যে সেইকাৰণে ডিঙি আৰু মুখখন পূৰা কভাৰ কৰি ৰাখিব দিছে যাতে ঠাণ্ডা আৰু কফটো নবহে ঠাণ্ডা বহিলে কিবা হ'ব নেকি নাই তেনেকুৱা কথা নাই কিন্তু অপাৰেশ্যন হৈছেহে তেওঁলোকে মানে ৰিস্ক ল'ব খোজা নাই বুজাই কোৱাচোন ইমান টেনচন ল'বলগীয়া একো নাই আংকল চন্দ্ৰ অলপ দিন ৰেষ্টত থাকি কেয়াৰ ল'লেই ঠিক হৈ যাব কি উঠিলে নে নাই উঠা যোৱাচোন ঠিক আছে ৰ'ব চন্দ্ৰ উঠাই নাই তুমি কি হ'ল তোমাৰ মাতটো কালি ৰাতিটো হিমত থাকিলো যে মাতটো বহি আছে গা বেয়া কৰিছে নেকি তোমাৰ গা ঠিকে আছো তুমি এনেই কিয় চিন্তা কৰিছা মেডিচিনবোৰ ক'ত আছে তোমাৰ পুৱা খাবলগীয়া মেডিচিন এতিয়া মই মেডিচিন ক'ত আছে সেইটো সুধিছো কেতিয়া আহিব তোৰ মৌজাদাৰ ৰাইজখন বহি থকা এঘণ্টা হ'ল আহিব আৰু মৰণা মাৰিবগৈ লাগে এনেকৈ তেওঁ কামৰ কাৰণে আমাৰ কাম ক্ষতি কৰিব নোৱাৰোঁ ক্ষতিপূৰণ মই দিম ৰাইজ মোক প্ৰায়বোৰেই ভুল বুজি আছে ক'ৰবাত নহয় ক'ৰবাত চাগে ময়ো কিবা এটা ভুল কৰিছোঁ সেইবাবেই ৰাইজেও মোক ভুল বুজাৰ সুবিধা পাইছে যদি কিবা মই ভুল কৰিছোঁ তেনেহ'লে মোক ক্ষমা কৰি দিব জানি শুনি কৰা কামক
ভুল বুলি নকয়। ৰচোন ঠিকে কৈছে বাউলাই, জানি শুনি কৰা কামক ভুলৰ নাম নিদিব। মোৰ দুবিঘা মাটিৰ কাগজ আপুনি 50,000 টকাৰ বিনিময়ত ৰাখি থৈছিল, আৰু মই যেতিয়া 55,000 টকা অৰ্থাৎ 5,000 টকা সুদ ধৰি আপোনাৰ পৰা মোকলাই আনিবলৈ গৈছিলোঁ, তেতিয়া আপুনি কি কৈছিলে যে 1.5 লাখ টকা দিলেহে মোৰ মাটিৰ কাগজখিনি ঘূৰাই দিব। আৰু এতিয়া সেই মাটিৰ কাগজেই কি হ'ল? এতিয়া সেই মাটিৰ কাগজ কি? একো নাই, কি ক'বলৈ আছে কওক আৰু যাওক। বাউলা কাই, তই মোক এনেকৈ ক'বলৈ সাহস ক'ত পালি? এতিয়া সি ৰাইজৰ এজন মৌজাদাৰ, ৰাইজৰ সাহস নুজুত। বেয়া নাপাব ৰাইজ, মাহীয়ে ক'লে মোৰ হৈ শৰাই দিবলৈ আহোঁতে বোলে কোনো নাহিল, আচলতে মোক বেয়া পাই থকাৰ বাবে। কি কথাত বেয়া পাই আছে মোক সেইবোৰ কথা নুসুধো মই এতিয়া। মই এয়া শৰাই লৈ সেৱা ধৰিছোঁ, যদি মোৰ কিবা ভুল হৈছে আপোনালোকে মোক ক্ষমা কৰি দিব। শৰাই লৈ সেৱা জনোৱাৰ পাছত ৰাইজেও আগৰ কথাবোৰ ধৰি নাথাকে, মাথো ভৱিষ্যতে আগৰ দৰে নহ'লেই হ'ল নে কি কয় ৰাইজ? ৰাইজ, মই আপোনালোকক কথা দিছোঁ, আগৰ দৰে একোৱেই নহয়, কিন্তু মই আগতেও ৰাইজৰ অনিষ্ট হোৱা একো সেইবোৰ কথা এতিয়া বাদ দিলোঁ, আগৰ কথা এতিয়া আৰু নুলিয়াওঁ। মই আজিৰ পৰা এজন বেলেগ মানুহ, মোৰ দুখৰ শাস্তি মই জেলত থাকি ভুগি আহিছোঁ, এতিয়া আপোনালোকে মাথো আপোনালোকৰ মাজৰে এজন বুলি মোক ক্ষমা কৰি দিয়ক। ক্ষমা ল'লে ৰাইজে না কৰিব নাপায়, সেইটোৱে নিয়ম, ৰাইজে বা কি কয়। তেখেতৰ কথা মন নকৰিব, মজাদাৰ দেউতা যেতিয়া লৈছে আঁঠু, আশীৰ্বাদটো দিয়ক পটককে পটককে। এ বাপ, দিয়ক আশীৰ্বাদ এফেৰি। তোমাৰ লগত কথা পাতিবৰ কাৰণে থানাৰ পৰা আধা কিলোমিটাৰ খোজকাঢ়ি আহি আহি এই হোটেল পালোহি। এতিয়া আকৌ তুমি বেয়া পাইছোঁ তোমাক? হ'ব দিয়া। কি অ, সেইটো নহ'ব, এতিয়া আগৰ দৰে আমদানি নাই নহয়, মাঘৰ বিহুত কাপোৰ দিয়া ছিষ্টেমটো এই উঠি গ'ল বুলিয়ে তুমি ধৰি ল'ব পাৰা। বহাগ বিহু 2x2 ব্লাউজ এটা হয়তো তুমি পাই যাব পাৰা, প্লিজ ডোণ্ট মাইণ্ড হা। তই কাক কথা শুনাইছ? থানাত অচিৰ গালি খাম, ঘৰত ঘৈণীৰ গালি খাম, এতিয়া মই তোৰ কথা শুনিম হা, সোনকাল, নহ'লে য'তে আছ ত'তে বখলিয়াই পেলাম গুচা অলপ, সোনকাল। অ' ছাৰ, ইয়াত কি কৰি আছে? ডিউটি ছাৰ। ডিউটি মই নজনাকে ছাৰ, আপুনি কামপুৰৰ ক'ত কি হৈ থাকে বহুত কথা নজনাকেই আছে। এই যে কাষৰ ঘুমটি দোকানীবিলাক দেখিছে, তাতেই আচল কেইটা বহি থাকে। আচল কেইটা মানে? এই যে ইনজেকশ্যনেৰে দেহাত বৰ বিষ, ড্ৰাগছ নামৰ বৰ বিষটো যে সুমুৱাই দিয়ে সেইটোৰ কথা কৈছে। কি সঁচা, ইয়াতেই মেইন ঘাটি, সদায় নবহে। আপোনাক মেইন জেগালৈ লৈ গ'লে আপুনি পাগল হৈ যাব। নাই নাই নাই, নাযাওঁ। সিহঁতলৈ ভয় কৰিছে? নহয়, গ'লে পাগল হৈ যাওঁ বুলি ভয় কৰিছোঁ। এড্ৰেছটো কওক। তেতিয়ালেকুৱা নিয়াৰ নামঘৰ, আপোনাৰ ভাড়াঘৰৰ এড্ৰেছ শুনা নাই, ড্ৰাগছৰ এড্ৰেছটো কওক, যলৈ গ'লে মই পাগল হৈ যাম। ছাৰ, সেইটো কেইবাটাও আছে, কওক। এই অস্তাদি মাৰি ফচিলোহে নেকি? সেইবাবে এপাক ময়ো খালৰ পৰাই আহিলোগৈ। শিপিনী বুলিবলৈ তেনেকৈ এতিয়া নাই, না না, আহিব আহিব, শিপিনী আহিব। কি, অকণমান ডাঙৰকৈ কচোন, নামঘৰলৈ? অঁ গ'লোঁ। এ নোৱাৰে, কোনেও একো কৰিব নোৱাৰে মোমাহী। আৰু কথাটো শুন তই, ৰাইজে ভাল পাওক বুলি
মই গুয়া পান এটা দি আঁঠু ললো। রাইজ একেবারে খোঁজ নেজাবনে, দুটামান গৈছে, এনেকে গলেও মোৰ একো ক্ষতি নহয়। হব দে মাহী, তই তেতিয়াহ'লে সোনকালে অহাৰ ব্যৱস্থাটো কৰ। ঠিক আছে দাদা, মোৰ তোৰ সৈতে কথা কেইটামান আছিল। তোৰো মোৰ সৈতে কথা থাকে আছে বাৰু, কচোন শুনো। কথাবোৰ এনেকৈ কিয় কৈছো? কাৰণ তোৰ কাণ্ড কাৰখানাবিলাকে মোক ক'বলৈ বাধ্য কৰাইছে। তই মোক এটা কথা কচোন, তই এইটো সিদ্ধান্ত লোৱাৰ আগতে মোক এবাৰ জনোৱাটো উচিত বুলি কিয় নাভাবিলি? তই জেলত আছিলি তেতিয়া। জেলত? এনেই মই জেলত থাকোঁতে তই কিন্তু ইয়াত কৰা মূৰ্খামিবিলাকৰ খবৰ মই পাই আছিলোঁ। আৰু তই যদি এইটো কাম কৰিবলৈ খুজিলিহেঁতেন নহয়, তোৰ বাবে বৰ ডাঙৰ কথা নাছিলে এইটো। ঘটনাটো হঠাতে হৈ গ'ল। মোৰ মনটোৱে ক'লে বৈষ্ণৱীক বিয়া কৰোঁতে মই ভাল হ'ম। হেৰৌ তোৰ মনটো, মগজু নোহোৱা মানুহে আকৌ মনৰ কথা কয়। চা, তই এইটো মহামূৰ্খামি কৰিলি জীৱনত, গোটেই জীৱনটো পস্তাব লাগিব তই। চা, এতিয়াও সময় আছে, তহঁত দুটাৰ কোনো সামাজিক ধৰণৰ বিয়া হোৱা নাইতো, কোৰ্ট মেৰেজো হোৱা নাই, গতিকে তাইক এতিয়াতো ইয়াৰ পৰা পঠিয়াই দিয়ে। বৈষ্ণৱীয়ে নিবিচাৰলৈকে মই এইখন ঘৰত তাইক পঠাব নোৱাৰিম দাদা। কি ক'লি? বৈষ্ণৱীয়ে নিবিচৰালৈকে? এতিয়া তাই তোৰ জীৱনৰ সিদ্ধান্তবোৰ ল'ব ল'ব পাৰে, তাই যি কয় মই সেইটোৱে মানে। পাগল হ'লি, এই মেণ্টেল হস্পিটেললৈ যা আৰু ট্ৰিটমেণ্ট কৰাগৈ। প্ৰয়োজন হ'লে মই কৰিম। কি কি হ'ল, কি বুলি ক'লি তই? বাৰু সেইবোৰ বাদ দে, মোৰ তোৰ লগত এটা ইম্পৰ্টেণ্ট কথা আছে। দেউতা ঢুকোৱাৰ আগত কিবা এখন উইল কৰিছিলে নেকি? কিহৰ উইল? মানে মৌজাটো কোনে চলাব সেইটোক লৈ পেলাই কিবা কৰিছিলে নেকি উইল? তোৰ মূৰত এইটো পোক কোনে সুমিয়ালে? এই মই কথাটো সুধিছোঁহে। কৰিছিলে নেকি সেইটো কচোন। কৰিছিলে যেনিবা, কি কৰিবি এতিয়া তই, মৌজা চলাবি? নহয়, মই কথাটো সুধিছোঁহে। নুসুধিবি, প্ৰয়োজন নোহোৱা কামত মোৰ নঘমাবি। কি কৰিছ আজিলৈকে জীৱনটো হা? ভুলৰ বাহিৰে শুদ্ধ নিশ্চয়তা লৈ পালিনে কেতিয়াবা? একো নহয় তোৰ জীৱনটো, মই যদি নাথাকো নহয় তোৰ জীৱনটো দিনতে আন্ধাৰ হ'ব। সি আকৌ মোক উইলৰ কথা সুধিবলৈ আহে। তোমাৰ নামৰ সম্পত্তিৰ টকা পইচা তোমাক এটকাও নিদিয়ে, আৰু এইটো আজি প্লেন নহয়, বহুত আগৰ পৰাই প্লেন কৰি আহি আছে প্ৰকাশ দাই। তুমি কেনেকে জানিলা? তুমি মোক এটা কথা কোৱাচোন, তুমি সৰুৰে পৰা বদমাচিবোৰ কৰোঁতে তোমাক প্ৰকাশ দাই কেতিয়াবা ধমকি দিছিলেনে বা বাধা দিছিলেনে? নাই দিয়া। তুমি ইটোৰ পিছত সিটো বেয়া কাম কৰি যোৱাবোৰ কোনে ঢাকিছিলে? দাদাই। কিয়? মোক ভাল পায় কাৰণে বুলি ভাবিছিলোঁ। ভাবিছিলাহে কিন্তু নহয়, তোমাক ভাল পায় কাৰণে প্ৰকাশ দাই তোমাৰ ভুলবোৰ ঢকা নাছিলে। প্ৰকাশ দাই বিচাৰিছিলে তুমি বেয়া কাম কৰি কৰি তুমি নিজকে ধ্বংস কৰি পেলোৱা, যাতে তোমাৰ কিবা এটা হয় আৰু প্ৰকাশ দাই এই গোটেই সম্পত্তিৰ মালিক হ'ব পাৰে। প্ৰকাশ দাই নিজৰ স্বাৰ্থৰ কাৰণে কিমান তললৈ যাব পাৰে সেইটো তুমিও জানা, আৰু প্ৰয়োজন হ'লে তোমাকো মাৰি পেলাবলৈ নাভাবিব। আৰু দিনত মই তোমাক এনেই কোৱা নাছিলোঁ,
মোক মারিবলে দাঁখন লৈ আহিছে। ভাগ্য ভাল মই দেখিছিল। মাহি নাছিলে? নাই, মাহি যোৱাৰ পিছতে। মই ঘৰত অকলে আছিলো জানানে। ইয়াৰ মানে কিন্তু বেছি হৈছে। ৰবা, সময় মই কম। দাদা, মই ৰতন। অ ৰতন, এ বহচোন বহ। এই বহ বহ। দাদা, এই কওকচোন কিয় মাতিছিলে? এ হেৰি ৰতন, অথনি নামঘৰত ভূমিধৰে কি মাটিৰ কাগজৰ কথা কৈ আছিল? তাৰ মাটিৰ কাগজ ঘূৰাই পোৱাৰ কথা কৈছে। কি, সি আকৌ তাৰ মাটিৰ কাগজ কেনেকে ঘূৰাই পাব? মানুহবিলাকে কি কি সপোন দেখে নহয়। কিয়, আপুনি গম নাপায়? কি গম নাপাওঁ? ঘৰত আপোনাক কোৱা নাই? কি কোৱা নাই সেইটো কথা কওক। আপুনি যাৰ যাৰ পৰা কম দামত মাটিবোৰ কিনি লৈছিল, সেই সকলোবোৰ মাটিৰ কাগজ গাঁৱৰ মানুহে পুনৰ ঘূৰাই পালে। পাগল হৈছে, পাগল হৈছে। আরে, মোৰ ঘৰত থকা মাটিৰ কাগজ সিহঁতে কেনেকৈ পাব? বিকাশক কিডনেপাৰৰ পৰা উলিয়াবলৈ বৈষ্ণৱীয়ে সব মাটিৰ কাগজ কিডনেপাৰক দিলে, আৰু কিডনেপাৰে গাঁৱৰ ৰাইজক কি ছাৰ, এনেই এইটো জেগাতে থাকে সিহঁত? আজি লোকেশ্যন ফলাইছে নেকি? সেইটো আপুনিহে জানিব। মই কেনেকৈ জানিম ছাৰ? মই মাথো বেলেগৰ পৰা ইনফৰমেশ্যন পাইহে দিম। ফুকন ছাৰ, আপুনি এইটো গুলিত যাওক, আপুনি এইটো ছাইডত যাওক, মোবাইলটো অন ৰাখিব, মই কনফাৰেন্স কৰি আছোঁ। হা ছাৰ, মোবাইলটো ৰিচিভ কৰিমনে? কনফাৰেন্স কল কেনেকৈ কৰে সেইটো নাজানে ছাৰ, টেকনিকেল লাইনটোত মই অলপ কেঁচা। আৰু বাকীবোৰত হ'ব যাওক। এই ফুকন, বলক বলক, ভালকৈ চাওক, ভালকৈ চাওক, ভালকৈ চাওক। নাই ছাৰ, এতিয়ালৈকে চোন একো চকুত পৰা নাই ছাৰ, নেটৱৰ্কটো অলপ বেয়া। হেল্ল' মইতো শুনি আছোঁ ছাৰ। হেল্ল' ছাৰ, একো শুনা নাই? ফুকন, আপুনি মই শুনিছোঁ ছাৰ, এখেতে আকৌ নুশুনা হ'ল কিয় ছাৰ? গম পোৱা নাই, মইতো শুনিয়ে আছোঁ ভালকৈ। অঁ ভাল, কাটি গ'ল নেকি, কিবা পাইছে নেকি? আৰে চাওক না, ভালকৈ চাওকচোন। সকলোবোৰ নিজৰ মতে কৰি দখল কৰি ল'ব পাৰিম বুলি ভাবিছা নেকি? বুজা নাই নে নবুজাৰ ভাও দিছা? অ', তুমি আকৌ ভাও দিয়াত ভালেই। ভাও কৰাত আপুনিও কম উস্তাদ নহয় দিয়ক দাদা। বৈষ্ণৱী, বেলেগক বেয়াকৈ ক'লে আপোনাক বেয়া পাব নোৱাৰে, কিন্তু আপোনাক বেয়াকৈ ক'লে সন্মানত লাগে। কিয়? কাৰণ মই সন্মানখিনি কষ্ট কৰি ঘটিছো। আপুনি ভবা সন্মানখিনি মানুহে ভয়ত কৰে। আপোনাৰ টকা আছে, আপুনি মানুহক অনিষ্ট কৰিব পাৰে বুলি ভয়ত সন্মান কৰা যেন দেখুৱায়। আচলতে সেয়া আপোনাৰ সন্মান নহয়, ঘৃণা। পৰহি মাহী আপোনাৰ হৈ শৰাই দিবলৈ গৈছিলে নামঘৰত, কোনো নাহিল। সন্মান থকা হ'লে আপোনাৰ কাৰণে গোটেই ৰাইজখনে আহিলেহেঁতেন, এজনো নাহিল। তাৰমানে কি, আপুনি জেলত থকাটোৱে মানুহে অন্তৰৰ পৰা বিচাৰিছে। এইখন ঘৰৰ বেয়া প্ৰচাৰ, মোৰ বেয়া প্ৰচাৰ তুমি কৰি ফুৰিছা। এইখন ঘৰৰ বেয়া প্ৰচাৰ কৰিব লাগে? আৰে, বছৰৰ পৰা বছৰলৈ সকলোৱে জানে, ক'লোৱেতো, মানুহে ভয়ত একো নমতাকৈ থাকে, কাৰণ আপোনাৰ দৰে টকা পইচা নাই যে বেলেগৰ হাতত।
এইখন ঘৰৰ পৰা তুমি একেবাৰে গুচি যাবা। কিমান টকা লাগিব? কিমান দিব? রজা রানী সহযোগ করলে নতুন স্যাভলন হেক্সা অ্যাডভান্স সো হেক্সা প্রো পাওয়ারর হইতে মেসো সহি সহি লাগায়া হে প্রেস্টিজ সুয়েচ প্রেসার কুকার কন্ট্রোল স্পিলেজ আর বন্ধন ব্যাংক আনওয়ান্টেড 21 ডেজ প্রেগন্যান্সি বাই চয়েস।